নমস্কাৰ, গুড মৰ্ণিং। মই আজি কৰোণা ভাইৰাছ সম্পৰ্কে এটি ভিডিঅ' বনাবলৈ লৈছোঁ। ভিডিঅ' বনোৱাৰ আগতে মই মোৰ চেনেললৈ আপোনালোক সদৌতিকে স্বাগতম জনাইছোঁ আৰু শুভভাৱনা আৰু শুভকামনা জ্ঞাপন কৰি মই মোৰ ভিডিঅ'টি আৰম্ভ কৰিছোঁ। আজি কিছুদিনৰ পৰা আমি দেখি আছোঁ যে কৰোণা ভাইৰাছ বিভিন্ন নিউজ চেনেল, বিভিন্ন ইউটিউব চেনেলত আমি এই সম্পৰ্কে দেখিবলৈ পাইছোঁ, বাতৰি কাকতত পঢ়িবলৈ পাইছোঁ আৰু টিভিটো আমি চাই আছোঁ। কিন্তু এতিয়া প্ৰশ্ন হ'ল, আমি অসমবাসী যে কৰোণা ভাইৰাছ সম্পৰ্কে কিমান দূৰ সচেতন হৈছোঁ? কালি সোমবাৰলৈকে আমি দেখা পাইছোঁ যে আমাৰ অসমবাসী ৰাইজ কৰোণা ভাইৰাছ সম্পৰ্কে একেবাৰেই সচেতন হোৱা নাই। গাঁৱৰ কথা আমি বাদেই দিলোঁ, টাউনৰ ৰাইজো সচেতন নহয়। কালি মোৰ ঘৰৰ ওচৰতে সন্ধিয়াবেলা ঢোল মাদল বজাই এটা পূজা কৰিছে, তাতে বহুজন লোক সমবেত হৈছে। হাতে বজাৰে ৰাস্তাই ঘাটেও মানুহবিলাকে সমবেত হৈ কথা পাতে, ইটো সিটো ডিছকাছ কৰে। এতিয়া কথা হ'ল, আমি যদি এনেকৈ কৰোণা ভাইৰাছ সম্পৰ্কে সজাগ নহৈ এনেকৈ সমবেত হৈ থাকোঁ, পূজা পাঠ কৰোঁ, বিয়া শ্ৰাদ্ধ আদি কৰি থাকোঁ, তেতিয়াহ'লে এই বীজাণুটো আমাৰ ইজনৰ পৰা সিজনলৈ খুব সোনকালে বিয়পিব পৰা সম্ভাৱনা থাকে। মই মোৰ বহুত চিনাকি মানুহ আৰু নিজৰ পৰিয়ালৰ মানুহবিলাকৰ লগত ফোন কৰি গম পাইছোঁ যে তেওঁলোকো সঁচাকৈয়ে একেবাৰেই সচেতন হোৱা নাই। এতিয়া আমি শিক্ষিত মানুহবোৰেই যদি সচেতন নহওঁ, তেতিয়াহ'লে গাঁৱৰ অশিক্ষিত মানুহবিলাকৰ অৱস্থা কি হয়? কেইবাখনো গাঁৱৰ মোৰ নিজৰ মানুহবিলাকৰ লগত কথা পাতি মই গম পালোঁ, তেওঁলোক মাত্ৰ ভয় খাইছে আৰু আধাতকৈ বেছি মানুহ একেবাৰেই কৰোণা ভাইৰাছ সম্পৰ্কে সচেতন বা সজাগ হোৱা নাই। তেওঁলোকে ভাবিছে যে এই বেমাৰটো আমাৰ ভাৰতলৈ অহা নাই, বেছিকৈ এজন দুজনৰ কাৰণেহে হৈছে, এইটো বিদেশৰ বেমাৰ। কিন্তু যিটো ভাইৰাছ আহি অলৰেডি আমাৰ ইণ্ডিয়াত খোপনি পুতিছে, এতিয়ালৈকে আমাৰ 9 মানুহৰ মৃত্যু হৈছে ইণ্ডিয়াত, তেতিয়ালৈকে আমি মানুহবোৰ সচেতন হোৱা নাই। ইঘৰে সিঘৰে গৈ আছোঁ, একেলগে কথা পাতি আছোঁ, কিন্তু ইতিমধ্যে আমাৰ বহিৰাজ্যৰ পৰা যিবিলাক ভাই ভনীহে আমাৰ বহিৰাজ্যত কাম কৰি আছিল, তেওঁলোক বহু অংশই ঘৰলৈ উভতি আহিছে। এতিয়া চাওক, ভাৰতৰ বাকী অংশত হৈছে, বৰ্তমান অকল নৰ্থ ইষ্টতহে ধৰা পৰা নাই, আৰু সেই ঠাইৰ পৰা মানুহবোৰ আহিছে আমাৰ অসমলৈ, অসমৰ গাঁৱে ভূঞে সোমাইছে, অলি গলিয়ে নিজৰ ঘৰত আহিছে, ইজন সিজনৰ সংস্পৰ্শলৈ আহিছে, বজাৰত গৈছে, লগৰীয়াক লগ ধৰিছে, হোটেলত চাহ খাইছে, কথা পাতিছে, বন্ধুবৰ্গৰ লগত গ'লে ধৰাধৰিকৈ কথা পাতিছে। তেতিয়া আপুনি চাওক, সেই ব্যক্তিজনে যদি ভাইৰাছটো নিজৰ শৰীৰত বহন কৰি আহিছে আৰু তেওঁ বহুদিনৰ মূৰত নিজৰ ঘৰলৈ ঘূৰি আহিছোঁ বুলি ইজন সিজনৰ লগত লগ হৈছে, তেতিয়াহ'লে তেওঁৰ শৰীৰৰ পৰা তেওঁৰ লগ কৰা মানুহবিলাকলৈ সেই ভাইৰাছটো বিয়পি যাব পাৰে। আকৌ তেওঁ লগ কৰা মানুহবিলাকে ইজন সিজনৰ লগত মিলা মিছা হৈছে, নিজৰ পৰিয়ালৰ লগত মিলা মিছা হৈছে, মিতিৰ কুটুম্বৰ লগত লগ লাগিছে, কথা পাতিছে, ওচৰত বহিছে, তেতিয়াও তেওঁলোকৰ শৰীৰৰ পৰাও ইজনৰ পৰা সিজনলৈ খুব অচিৰেই বিয়পি গৈছে। এতিয়া এটা ভয়ংকৰ সমস্যা হৈ পৰিছে যে আমাৰ ৰাইজসকল সচেতন হোৱা নাই। কিয়? এইটো অসমৰ বেমাৰ নহয়, আমাৰ ইয়ালৈ নাহে, আমি অসমীয়া একো কৰিব নোৱাৰে, এনেকুৱা মনোভাৱনা হৈছে। আৰু সেইকাৰণে এতিয়া আমাৰ চৰকাৰ আৰু সচেতন মহল চিন্তিত হৈ পৰিছে যে অসমৰ অৱস্থা কি হ'ব। সেইকাৰণে অসমবাসী ৰাইজ, বিশেষকৈ আমাৰ গাঁৱলীয়া সমাজৰ ৰাইজক মই অনুৰোধ কৰিছোঁ, আপোনালোকে খুব সচেতন হ'বলৈ চেষ্টা কৰক। চৰকাৰে যি নিৰ্দেশনা দিছে যে আপোনালোকে বাৰে বাৰে হাত ধোক, হাত ধোৱাৰ পিছতহে আপোনাৰ চকু মুখ চুক, সৰু ল'ৰা ছোৱালীক আৰু বয়োজ্যেষ্ঠসকলক বাহিৰলৈ ওলাবলৈ নিদিব, ইজন সিজনৰ সংস্পৰ্শলৈ আহিবলৈ নিদিব, সেই কথাখিনি আপোনালোকে মানি চলক, নহ'লে আমাৰ অৱস্থা হয়তো ইটালীতকৈ বেছি বেয়া হ'ব পাৰে। কাৰণ এই বীজাণুটোৱে 14 ভিতৰত ওলাব, হয়তো 2 ওলাব, হয়তো কাৰোবাৰ 5, হয়তো কাৰোবাৰ 14, কিন্তু এই
ৰোগটো ওলোৱাৰ আগলৈকে আমি যিমানজনৰ স্পৰ্শলৈ আহিছোঁ, সংস্পৰ্শলৈ আহিছোঁ, কণ্টেক্টত আহিছোঁ, তেওঁলোকলৈ আমি অলৰেডি ৰোগটো বিয়পাই দিয়া হ'ব। আমাৰ অকণমান সচেতনতাৰ কাৰণে নিজৰ পৰিয়ালটো ছেফ হ'ব, নিজৰ গাঁওখন বাচিব, নিজৰ অসমখন বাচিব। এই ভাইৰাছৰ যিহেতু কোনো চিকিৎসা এতিয়ালৈকে ওলোৱা নাই, চাওক আমি আজি বিজ্ঞানে প্ৰযুক্তিবিদ্যাই আমি কিমান ওপৰলৈ গুচি গৈছোঁ। আমি স্পেচত প্লেটফৰ্ম বনাই আছোঁ, আমি গোটেই পৃথিৱীখনক এখন গাঁৱলৈ পৰিৱৰ্তন কৰি আছোঁ, কিন্তু সেই সময়ত এই ভাইৰাছটো মাৰিব পৰাকৈ বা ভাইৰাছৰ কাৰণে হোৱা বেমাৰৰ চিকিৎসা কৰিব পৰাকৈ আমাৰ হাতত এটাও দৰৱ নাই। আমাৰ যেতিয়া একোটা দৰৱ নাইয়েই, তেতিয়াহ'লে আমি এই বেমাৰটো নহ'বলৈ যিখিনি সাৱধানতা অৱলম্বন কৰিব লগা হয়, সেইখিনি সাৱধানতা অৱলম্বন কৰিব পাৰিলেহে আমি এই ভাইৰাছটোৰ পৰা ৰক্ষা পৰিম। যদি আমি হেমাহি কৰি থাকোঁ যে এইটো আমাৰ অসমৰ বেমাৰ নহয়, এইটো বিদেশৰ বেমাৰহে, তেতিয়াহ'লে আমাৰ হয়তো গাঁৱকে গাঁও, চহৰে চহৰ, নিজৰ মিতিৰ কুটুম, নিজৰ পৰিয়াল, নিজৰ অঙহী বঙহী হয়তো সকলোকে হেৰুৱাবলগীয়া হ'ব পাৰে। এতিয়া বিদেশ ৰাষ্ট্ৰবিলাক, তেওঁলোক বহুত ধনী, তেওঁলোকৰ চিকিৎসা বহুত উন্নত ধৰণৰ, তেওঁলোকৰ বহুতখিনি সুবিধা আছে, কিন্তু আমাৰ অসমৰতো ইমানখিনি সুবিধা নাই। আমাৰ হস্পিটেলো কম, আমাৰ ডাক্তৰ কম, আমাৰ নাৰ্ছ কম, কিন্তু ডাক্তৰ নাৰ্ছ আৰু হস্পিটেলতকৈ যদি আমি ৰোগীহে বেছি হৈ যাওঁ, তেতিয়াহ'লে আপুনি ভাবি চাওক কোনে কাক চিকিৎসা কৰিব, চিকিৎসা কৰিবলৈ তেওঁলোকক ক'ত থ'ব, চিকিৎসাৰ কাৰণে তেওঁলোকে দৰৱ ক'ত পাব। যদি আমাৰ চিকিৎসাই নহ'ব, তেতিয়াহ'লে হয়তো আমি বিনা চিকিৎসাতেই মৰিব লাগিব। যদি অকণমান সচেতন হ'লে, অলপ সজাগ হ'লে, কিছুমান নীতি নিয়ম আমি পালন কৰিলে যদি আমি এই ভাইৰাছটোৰ পৰা মুক্ত হ'ব পাৰোঁ, ভাইৰাছটো আমাৰ শৰীৰত প্ৰৱেশ কৰিব নোৱাৰে বা ইজনৰ পৰা সিজনলৈ বিয়পিব নোৱাৰে, তেতিয়াহ'লে আমিবোৰে অকণমান সজাগ হোৱাত আপত্তি কিয়? চৰকাৰে নিৰ্দেশনা জাৰি কৰিছে যে 1 মিটাৰ দূৰত্বত থাকক, 1 ঘণ্টাৰ মূৰে মূৰে হাত ধুৱক, খোৱা বস্তু সম্পূৰ্ণৰূপে সিজাই খাওক, বহুত চাফ চিকুণকৈ থাকক। এইখিনি কৰাত আমাৰ আপত্তি কি? এইখিনি কৰিলে যদি আমি ভাইৰাছমুক্ত হওঁ, তেতিয়াহ'লে এইখিনি আমি কিয় কৰিব নোৱাৰোঁ? আমি নিজকে লাচিতৰ দেশৰ, জয়মতীৰ দেশৰ সন্তান বুলি চিনাকি দিবলৈ ভাল পাওঁ, তেতিয়াহ'লে আমি নিজক বচাবলৈ যিখিনি কৰিব লাগে সেইখিনি কৰাত কিয় আমি হেমাহি কৰিছোঁ? কিয় আমি সচেতন হোৱা নাই? কিয় আমি 10 জনক সচেতন কৰিবলৈ চেষ্টা কৰা নাই? কিয় আমি নিজক বচাবলৈ, নিজৰ গাঁওখনক বচাবলৈ, নিজৰ জাতিটোক বচাবলৈ, নিজৰ দেশখনক বচাবলৈ আমি কিয় চেষ্টা কৰা নাই? চাওক, জীৱনটো আমি এবাৰহে পাওঁ। এই জীৱনটো যদি আমি ত্যাগ কৰিব লগা হয়, এই ভাইৰাছত যদি মোৰ মৃত্যু হয়, মোৰ অঙহী বঙহীৰ মৃত্যু হয়, তেতিয়াহ'লে আমি তেওঁলোকক আকৌ ঘূৰাই নাপাওঁ। এই জীৱনটো আমি আকৌ এবাৰ নাপাওঁ। এই জীৱনটো যেতিয়া আমি পাইছোঁ, এই জীৱনটো আমি খুব শৃংখলিতভাৱে, খুব সুন্দৰভাৱে জীৱনটো যাপন কৰিবলৈ কিয় চেষ্টা নকৰোঁ? এই ভাইৰাছত আক্ৰান্ত হৈ যদি মই মোৰ পৰিয়াল হেৰুৱাব লগা হয়, মই মোৰ অঙহী বঙহী হেৰুৱাবলগীয়া হয়, মোৰ মিতিৰ কুটুম হেৰুৱাবলগীয়া হয়, মোৰ সমাজখন হেৰুৱাবলগীয়া হয়, তেতিয়াহ'লে তাতকৈ শ্ৰেষ্ঠ হয়তো মই এই নিয়ম নীতিখিনি পালন কৰি নিজকে, নিজৰ পৰিয়ালক, নিজৰ সমাজখনক, নিজৰ গাঁওখনক বচাই ৰখাটোৱে আমাৰ হয়তো এতিয়া উচিত বিচাৰ হ'ব। সেইকাৰণে আপোনালোক অলপ সজাগ হওক। এই কথাটো হাতৰ টিকলিতে, হাতৰ চাপৰিতে এৰি নিদিব। চৰকাৰে আমাৰ কোনো এটা বেয়া কৰিবলৈ এইবিলাক নিৰ্দেশনা দিয়া নাই। আমাক বচাবলৈ, আমাক ৰক্ষা কৰিবলৈ, আমাক সুৰক্ষিত কৰিবলৈ এইখিনি নীতি নিয়ম দিছে। চৰকাৰৰ কথা ভেঙুচালি কৰি আমি আমাৰ বিপদ মাতি অনাটো নিশ্চয় উচিত নহ'ব। এই কৰোণা ভাইৰাছৰ পৰা আমাক ৰক্ষা কৰিবলৈকে চৰকাৰে আজি সন্ধিয়া 6 বজাৰ পৰা লকডাউনৰ ব্যৱস্থা কৰিছে। আমাৰ অসমতো এইটো প্ৰযোজ্য হ'ব। প্ৰিয় অসমবাসী ৰাইজ,
মোৰ ভাই বন্ধু, মোৰ মিতিৰ কুটুম, মোৰ সকলোকে মই অনুৰোধ কৰিছোঁ, সকলো অসমবাসীকে, সকলো গাঁৱলীয়া ৰাইজকে অনুভৱ কৰিছোঁ, অনুৰোধ কৰিছোঁ যে আপোনালোকে এই লকডাউন ব্যৱস্থাটো মানি লওক। এটা কথা ওলাই ফুৰিছে যে এইটো কাৰ বিৰোধী আন্দোলনটো বহ কৰিবলৈ এনে ব্যৱস্থা কৰা হৈছে, এইটো কেতিয়াও নহয়। এইটো আমাৰ জীৱন ৰক্ষা কৰিবলৈ, আমাৰ মানুহখিনিক ৰক্ষা কৰিবলৈ এই ব্যৱস্থাবোৰ কৰা হৈছে। আপোনালোকে যিকোনো কথাকেই ওলোটা ঢঙত নল'ব, যেনেকৈ কৈছে তেনেকৈ মানি লোৱাটো আমাৰ পক্ষে বেছি উচিত হ'ব। আমাৰ জীৱন থাকিলে আমাৰ জীৱিকা থাকিব, আমাৰ জীৱন থাকিলে আমাৰ গাঁও থাকিব, আমাৰ জীৱন থাকিলে আমাৰ সকলোবোৰেই আছে। কিন্তু আমি জীৱনটো যদি হেৰুৱাই দিওঁ, নিজৰ পৰিয়ালক যদি হেৰুৱাওঁ, নিজৰ মিতিৰ কুটুম, গাঁওখন, দেশখনক যদি আমি হেৰুৱাব লগা হয়, তেতিয়াহ'লে আমাৰ জীৱনটো বৃথা হ'ব। মানুহে কয় মানৱ জীৱন এবাৰেই পায়, মানৱ জীৱন অমূল্য। যদি আমি মানৱ জীৱন এবাৰেই পাওঁ, যদি আমাৰ মানৱ জীৱনটো অমূল্য হয়, তে এই অমূল্য জীৱনটোক আমি বচাবলৈ কিয় চেষ্টা নকৰোঁ? আমাৰ এই অমূল্য জীৱনটোক বচাবলৈ চেষ্টা কৰাৰ যিখিনি উপায় আমাক চৰকাৰে দিছে, সেইখিনি মানি লোৱাটোৱে আমাৰ এতিয়া একমাত্ৰ আৰু প্ৰধান কৰ্তব্য হ'ব। আৰু সেইকাৰণে মই আপোনালোকক বাৰম্বাৰ অনুৰোধ কৰিব বিচাৰিছোঁ, যিসকল ভাই ভনী বহিৰাজ্যৰ পৰা আহিছে, আহি নিজৰ ঘৰত সোমাইছে, গাঁৱত সোমাইছে, তেওঁলোকক যিহেতু চৰকাৰে বাৰে বাৰে অনুৰোধ কৰিছে যে আপোনালোকে আঁচুতীয়াকৈ থাকক, নিজৰ ঘৰখনতে আঁচুতীয়াকৈ থাকক। এই আঁচুতীয়াকৈ থকা ব্যৱস্থাটো হয়তো কাৰোবাৰ ঘৰত নাই, হয়তো কাৰোবাৰ ঘৰত এটাই ৰুম, এখন বিছনা, তাতে সকলোৱে থাকে। তেতিয়াহ'লে আপোনালোকে নিজৰ ওচৰ চুবুৰীয়া, প্ৰতিবেশী, প্ৰশাসন, ওচৰৰ ডাক্তৰ, গাঁওবুঢ়া, গাঁও উন্নয়ন সমিতি, তেওঁলোকৰ সহায় বিচাৰক। তেওঁলোকে নিশ্চয় আপোনালোকক আঁচুতীয়াকৈ ৰখাৰ কিবা এটা উপদেশ দিব, পৰামৰ্শ দিব, হয়তো এটা ব্যৱস্থাও কৰি দিব। কিন্তু এই আঁচুতীয়াকৈ থকা ব্যৱস্থাটো আপোনালোকে যদি কৰে, তেতিয়াহ'লে আপোনাৰ হয়তো পৰিয়াল বাচিব, আপোনাৰ গাঁওখন বাচিব। নহ'লে এজন ব্যক্তিৰ পৰা হাজাৰজনলৈ এই ভাইৰাছটো বিয়পাৰ সম্ভাৱনা থাকে, আৰু এজনৰ ভুলৰ কাৰণে আমি হাজাৰজনক হয়তো হেৰুৱাব লগা হ'ব। আমি নিশ্চয় নিজকো হেৰুৱাব নিবিচাৰোঁ, আমাৰ গাঁওখনক হেৰুৱাব নিবিচাৰোঁ, আৰু আমি হাজাৰজনকো হেৰুৱাব নিবিচাৰোঁ। যদি আমি হাজাৰজনক হেৰুৱাব নিবিচাৰোঁ, নিজক হেৰুৱাব নিবিচাৰোঁ, তেতিয়াহ'লে আমি নিশ্চয় এই আঁচুতীয়াকৈ থকা ব্যৱস্থাটো কৰি লোৱা উচিত হ'ব। এইখিনি অনুৰোধ কৰিলোঁ আৰু এতিয়া মোৰ বক্তব্য সামৰণি মাৰিলোঁ। গুড লাক।